যেতিয়া কোনোবা মানুহৰ নিজৰ বুৰঞ্জীখন একেবাৰে কাম নকৰা বুৰঞ্জী, তেতিয়া আৰু আপুনি বেলেগক কৈ থকাৰ কথা নাই। যি মানুহে যেতিয়ালৈকে নিজৰ ইতিহাসটো ইমানে বেয়া যে বাগিচাৰ মাটিৰ অধিকাৰ দিব নোৱাৰিলে, ঝুমুৰটোক এবাৰ বাহিৰলৈকে আনিব নোৱাৰিলে, অন্তত এই প্ৰশ্নটো অখিল গগৈয়ে কৰিছে, মই বেয়া পোৱা নাই। এই প্ৰশ্নটো কংগ্ৰেছে কৰিব নালাগে, কাৰণ বাগিচাৰ মানুহৰ ভোটেৰে কংগ্ৰেছ জিকি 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 আপোনালোকে বাগিচাৰ কাৰণে কৰা ভাল কামৰ এটা উদাহৰণ দিয়ক। এই বছৰ যি ৰিক্ৰুটমেণ্ট হৈ আছে, অৰ্থাৎ 10 মে তাৰিখে যি শিক্ষকৰ নিযুক্তি হ'ব, 10 মে তাৰিখে যি হেলথ ডিপাৰ্টমেণ্টৰ নিযুক্তি হ'ব, 10 মে তাৰিখে যি পুলিচৰ নিযুক্তি হ'ব, 10 মে তাৰিখে যি থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ নিযুক্তি হ'ব, প্ৰথমবাৰৰ বাবে অসমৰ চাহ বাগিচাত বা আদিবাসী সমাজৰ বাবে আমি 3% চাকৰি পোনপটীয়াভাৱে ৰিজাৰ্ভেশ্যন কৰিছোঁ। আমাৰ ৰাজ্যত 100খন হাইস্কুল প্ৰথমবাৰৰ বাবে আমি চাহ বাগিচাত স্থাপন কৰিছোঁ, আৰু এই 100খন স্কুলতে অসম্ভৱ ষ্টুডেণ্ট হৈছে। তাৰ প্ৰতি ডিমাণ্ডৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ আমি আৰু 100খন নতুনকৈ হাইস্কুল স্থাপনৰ কামত আগবাঢ়িছোঁ। যোৱাবাৰ সদনত আলোচনা হৈছিলে যে চাহ বাগিচাৰ শ্ৰমিকে ইলেক্ট্ৰিচিটি ডিউজ দিব পৰা নাই। আমি 150 কোটি টকা তেওঁলোকৰ হৈ ইলেক্ট্ৰিচিটি ডিউজ দি বকেয়া যিমান আছিল সিমানখিনি আমি তেওঁলোকক মাৰি দিয়াৰ বাবে আমি এটা সিদ্ধান্ত ললোঁ যে চাহ বাগিচাৰ লাইনৰ মাটিখিনিৰ মালিক আমি বাগিচাৰ শ্ৰমিকক কৰি দিম। লাইনৰ ৰাস্তা বনাবৰ কাৰণে 900 কোটি টকা অনুমোদন দিছোঁ। বাগিচাৰ স্কুল আৰু বাগিচাৰ হস্পিটেলখিনিক ঠিক কৰিবৰ কাৰণে মোদী ডাঙৰীয়াই 700 কোটি টকা স্পেচিয়েল টু অসম, 8 লাখ বাগিচাত শ্ৰমিক আছে, এই 8 লাখ বাগিচাৰ শ্ৰমিকক, প্ৰত্যেকজন শ্ৰমিকক আমি এটা নগদ ধনু দিম। প্ৰথম কথাটো হ'ল, আজি বাগিচাৰ শ্ৰমিকক অৰুণোদয় কোনে দিলে? তাৰমানে বাগিচাৰ দৰমহাতেতো আমি অৱদান দিলোঁ। আজি যে 1250 টকা যে এতিয়া আমি মাহত দিলোঁ, সেইটোতো দৰমহাতে আমি দিলোঁ। এতিয়া যে মই কিবা এটা দিম বুলি কৈছোঁ, সেইটোৱে মোটামুটি দৰমহা আপুনি কোৱা সংখ্যাটোতে লৈ যাব।